উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ পৌৰাণিক বাহন সংগ্ৰহালয়ৰ বিষয়ে আপুনি বাৰু কেতিয়াবা শুনিছেনে? বহুতৰে হয়তো অচিনাকি ভিনটেজ কাৰ মিউজিয়ামৰ এই দৃশ্য। সেয়ে আজি আজব খবৰৰ জৰিয়তে আজব খবৰৰ দৰ্শকসকলক লৈ যাম উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ ভিনটেজ কাৰ মিউজিয়ামলৈ। পৌৰাণিক বাহনৰ এই সংগ্ৰহালয়টো আছে অসমৰে সোণাপুৰত। গুৱাহাটীৰ পৰা সোণাপুৰৰ দূৰত্ব হৈছে 33.4 কিলোমিটাৰ। গুৱাহাটীৰ পৰা প্ৰায় এঘণ্টা সময় বাট অতিক্ৰম কৰাৰ পিছত আপুনি উপনীত হ'ব সোণাপুৰৰ ডিজাৰ্ট উইলছ নামৰ এই সংগ্ৰহালয়টোত। এই সংগ্ৰহালয়টোৰ এক বিশেষত্ব হৈছে ই কোনো চাৰি বেৰৰ মাজত আবদ্ধ নহয়, বৰঞ্চ ইয়াক নিৰ্মাণ কৰা হৈছে প্ৰকৃতিৰ সৈতে খাপ খোৱাকৈ মুকলি আকাশৰ তলত। দৰ্শকসকল, এই ট্ৰেজাৰ উইলছ সংগ্ৰহালয়টোৰ গৰাকী হৈছে পিকলু ডেকা নামৰ এইজন ব্যক্তি। পিকলু ডেকাই কলেজীয়া দিনৰ পৰাই এই ভিনটেজ বাহনসমূহ সংগ্ৰহ কৰাৰ কাম আৰম্ভ কৰিছিল। অৰ্থাৎ প্ৰায় 30 বছৰৰ পূৰ্বৰ পৰাই পিকলু ডেকা এই কামৰ সৈতে জড়িত। টেলিভিজনৰ পৰ্দাত আপোনালোকে দেখি থকা এই ৰঙা বাহনখনৰ সৈতে আহক প্ৰথমে চিনাকি কৰোৱাই দিওঁ। ৰিনল কোম্পানীৰ এই ভিনটেজ বাহনখনক কোৱা হয় মাডাৰ অৱ দি মিউজিয়াম। পিকলু ডেকাই এই বাহনখনকে সৰ্বপ্ৰথমে ক্ৰয় কৰিছিল প্ৰায় 7,000 টকাত। মাডাৰ অৱ দ্য মিউজিয়াম বুলি এইকাৰণেই কোৱা হয় সেই গাড়ীখনক, যে মই যেতিয়া স্কুলিং, যেতিয়া ক্লাছ 3, 4, 5ত যেতিয়া ডিব্ৰুগড়ত মই অহা যোৱা কৰোঁ, সেই সময়ত এই গাড়ীখন এঘৰ মানুহৰ ঘৰত সদায় দেখা পাওঁ পৰি থকা। তাৰপিছত যেতিয়া মই ডাঙৰ হৈ চাকৰিত সোমালোঁ, চাকৰিত সোমায়ে প্ৰথম এই গাড়ীখনে বিচাৰি বিচাৰি মই 4 ঘৰমান মানুহৰ বিক্ৰী হোৱাৰ পিছত এই গাড়ীখন মই কালেক্ট কৰিছিলোঁ। ইয়াৰ পিছত চিনাকি কৰোৱাই দিব বিচাৰিছোঁ মিষ্টাৰ বিনে। মিষ্টাৰ বিন নামৰ ধাৰাবাহিকত ব্যৱহাৰ কৰা একে মডেলৰে এই বাহনখনৰ সৈতে। ইয়াৰ নাম হৈছে অষ্টিন মিনি কুপাৰ। লণ্ডনৰ এখন গ্লেমাৰ স্কাৰ বুলিও কোৱা হয়। দৰ্শকসকল, উত্তৰ পূৰ্বাঞ্চলত থকা এইখনেই একমাত্ৰ অষ্টিন মিনি কুপাৰ বাহন। ইয়াৰ উপৰি এই সংগ্ৰহালয়ত আছে মাৰ্চিডিজ বেঞ্চ, মৰেছ মাইনৰ, চিত্ৰ এক্সনেভা, টপলিনো, মাইক্ৰোবাছ আদি। কেৱল বাহনি নহয়, এই সংগ্ৰহালয়ত আছে দ্বিতীয় বিশ্বযুদ্ধৰ সুন্দৰ সময়ৰ মটৰ চাইকেলো, লগতে আছে বিশ্বৰ প্ৰথমখন মটৰ চাইকেল। ৰয়েল এনফিল্ডৰ স্কুটাৰ, পেৰাচুটৰ পৰা নামোতে পিঠিত বান্ধি অনা ভাঁজ কৰিব পৰা চাইকেল, বহু পুৰণি ঘড়ী, গ্ৰামোফোন আদি। এইবাৰ আহক শুনো কেতিয়াও নুশুনা এটা শব্দ। যুদ্ধৰ পূৰ্বে এই হাতেৰে বজোৱা চাইৰেন বজাই সকলো সৈনিকক সচেতন হ'বলৈ ইংগিত দিয়া হৈছিল। এইবাৰ চাওক অতি পুৰণি এই পিয়ানোখনলৈ। খুব কম সময়তে এই পিয়ানোখনে 200 বছৰ সম্পূৰ্ণ কৰিব। আপুনি হয়তো ভাবিছে এই মূল্যৱান পৌৰাণিক সামগ্ৰীবোৰক আৰু অলপ সুন্দৰকৈ ৰখা হোৱা নাই কিয়? দৰ্শকসকল, পিকলু ডেকাই নিজৰ চাকৰিৰ 4/3 ভাগ এই সংগ্ৰহালয়ৰ নামতেই ব্যয় কৰি আহিছে। আৰ্থিকভাৱে সহায় পালে তেওঁ নিশ্চয় আৰু সুন্দৰকৈ এই মূল্যৱান সামগ্ৰীসমূহ ৰাখিবলৈ সক্ষম হ'ব। নিজৰ ঘৰ বাৰীৰ বাবে চিন্তা নকৰা পিকলু ডেকাৰ এই অৱদান সঁচাকৈ মহান। উত্তৰ পূৰ্বাঞ্চলৰ এয়া প্ৰথমটো আৰু একমাত্ৰ ভিনটেজ কাৰ সংগ্ৰহালয়, নাম ডিজাৰ্ট উইল। সমগ্ৰ দৃশ্য দেখুওৱা হ'ল, গতিকে আপুনিও আহক আৰু আমোদ লওক এই ভিনটেজ কাৰ সংগ্ৰহালয়ৰ। ভিডিঅ' জাৰ্নেলিষ্ট হিমাংশুৰ সৈতে মৌচুমী, আজব খবৰ, প্ৰাগ নিউজ।